মহিলাগৰাকী টিভিত খুব কম ওলায়, পিছে আঁৰৰ পৰা তেওঁই চলায় টিভি চেনেল। দেখাই শুনাই অত্যন্ত গাম্ভীৰ্যশালী ব্যক্তিত্বৰে বহুতৰ মাজতো তেওঁ উজ্বলি থাকে। বহু বিপৰ্যয় সাহসেৰে অতিক্ৰম কৰিছে তেওঁ, কিন্তু সময়ৰ চাকনৈয়াত পৰি মহিলাগৰাকী সম্প্ৰতি নিৰুদ্দিষ্ট। দিল্লী দিছপুৰৰ ক্ষমতাৰ কৰিডৰত যি এসময়ত আছিল প্ৰবল প্ৰতাপী, আমি নাম ক'লেই মহিলাগৰাকীক আপোনালোকে চিনি পাব। তেওঁ হৈছে মনোৰঞ্জনা সিং। নামটো শুনাৰ লগে লগে সম্ভৱতঃ আপোনাৰ মনত ভাগি উঠিছে পূৰ্ণচন্দ্ৰৰ দৰে এখন মুখ। জাকত জিলিকা মহিলাগৰাকীৰ নাছিল কি, কেন্দ্ৰীয় মন্ত্ৰী মাতং সিঙৰ পত্নীৰ পৰিচয়েই তেওঁৰ একমাত্ৰ সম্বল নাছিল। মনোৰঞ্জনৰ সাহসতে মাতং সিঙে গুৱাহাটীত আৰম্ভ কৰিছিল উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো টিভি চেনেল এনি টিভি। গুৱাহাটীৰ ৰিহাবাৰীত থকা এনি টিভিৰ সেই অফিচটোৱেই অসমত বহু বছৰ আছিল সংবাদ জগতৰ ৰাজধানী। কিন্তু কালক্ৰমত এনি টিভি বন্ধ হৈ গ'ল। তাৰপিছতো বহু বছৰ নিস্তব্ধ হৈ মনোৰঞ্জনা সিঙে আৰম্ভ কৰিছিল ফ্ৰণ্টিয়াৰ টিভি নামৰ চেনেলটো। পিছে সাৰদা চিট ফাণ্ড কেলেংকাৰীত মনোৰঞ্জনৰ গ্ৰেপ্তাৰ বৰণৰ পিছতেই ফ্ৰণ্টিয়াৰৰ অফিচতো তলা লাগিল। যি মনোৰঞ্জনা একালত আছিল সৌন্দৰ্যৰ প্ৰতীক, সেই মনোৰঞ্জনা সম্প্ৰতি ৰুগ্ন। সাৰদা কেলেংকাৰীত গ্ৰেপ্তাৰৰ পিছত জামিনৰ বাবে পৈতৃক সম্পত্তি বন্ধকত থবলগীয়া হৈছিল মনোৰঞ্জনাই। একালত তেওঁ আছিল গুৱাহাটীৰ প্ৰভাৱশালী আৰক্ষী বিষয়াৰ প্ৰেমিকা। মনোৰঞ্জনৰ সান্নিধ্যৰ বাবে ব্যাকুল হৈ পৰিছিল বহু নেতা। মাতং সিঙৰ সৈতে বিচ্ছেদৰ পিছত মনোৰঞ্জনৰ ঘৰত ভিৰ কৰিছিল প্ৰণয় প্ৰাৰ্থীয়ে। তেওঁ পিতৃও আকৌ একালত আছিল দেশৰ প্ৰভাৱশালী সাংবাদিক। মনোৰঞ্জনৰ দেউতাক কেদাৰনাথ সিঙে একেলগে সাংবাদিকতা কৰিছিল লালকৃষ্ণ আদৱানীৰ সৈতে। সেই সূত্ৰে বিজেপিৰ অভ্যন্তৰতো প্ৰভাৱশালী আছিল মনোৰঞ্জনা। কিন্তু সময়ে সকলো কাঢ়ি লৈ গ'ল। বহুতকে সংবাদ ক্ষেত্ৰখনলৈ আগবঢ়াই দিয়া মনোৰঞ্জনা এতিয়া নিসংগ। বাঘা বাঘা নেতাক আঙুলি টোৱাই কথা ক'ব পৰা মনোৰঞ্জনাৰ বৰ্তমান বৰ কষ্টকৰ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।